নমস্কার বন্ধু বান্ধবী সকল, হপুন সাগরলৈ স্বাগতম জানাইছো আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছো কুকুৰে দিয়া কেইটামান সংকেত, যিবোৰ সংকেত যদি আমি কেনেবাকৈ দেখা পাওঁ আমাৰ দিন আহিবলগীয়া দিনকেইটাত, বা আমাৰ যিহেতু কুকুৰ আমাৰ যিহেতু পূৰ্বভক্ত বুলি কোৱা হয়, কিন্তু এই পূৰ্বভক্ত কুকুৰে আমাক বহু ক্ষেত্ৰত বহু সময়ত আমাক ঘৰত বহুতো সংকেত দিয়ে, কিন্তু আমি ইয়াৰ জ্যোতিষশাস্ত্ৰৰ সঠিক কথাবোৰ ভালদৰে নজনাৰ ফলত কিন্তু আমি এই সংকেতবোৰ ইগনোৰ কৰোঁ, বা ইয়াৰ সঠিক ফল নজনাৰ ফলত কিন্তু আমাৰ কেতিয়াবা বহুত ডাঙৰ বিপদ হৈ যায়। যদি এইবোৰ কথা, যদি এই সংকেতবোৰ আমি আগতীয়াকৈ লক্ষ্য কৰোঁ, যদি আমি গম পাওঁ, কিন্তু তাৰপৰা আমি সাৱধান হৈ থাকিব পাৰোঁ। গতিকে কেইটামান আজি অদ্ভুত সংকেতৰ বিষয়ে আপোনালোকৰ ওচৰত লৈ আহিব বিচাৰিছোঁ। জ্যোতিষশাস্ত্ৰ অনুসৰি কুকুৰক বিভিন্ন ক্ষেত্ৰত, কুকুৰে দিয়া সংকেতক বিভিন্ন ধৰণে গণনা কৰা হয়, তাৰে কেইটামান সংকেত আপোনালোকৰ ওচৰত লৈ আহিছোঁ। যদি কেনেবাকৈ এনে সংকেতবোৰ আপুনি পায়, তেতিয়াহ'লে কিছু ক্ষেত্ৰত সাৱধান হ'বলগীয়া হ'লে আপোনালোকে সাৱধান হৈ থাকিব পাৰিব আগৰ পৰাই। যদি কেনেবাকৈ কুকুৰে চোতাল বা বাৰান্দাত যদি গাঁত খান্দে নখেৰে, যদি খুব স্পীডত গাঁত খান্দি থকা আপুনি দেখিছে, বা আপুনি শুই থাকোঁতে ৰাতিয়ে যদি গাঁত খান্দি থৈছে, ৰাতিপুৱা শুই উঠি যদি গাঁত খান্দি থোৱা দেখে, কিন্তু ই এটা অতি বেয়া সংকেত হয়। ইয়াৰ দ্বাৰা আপুনি অহা কেইদিনমানৰ ভিতৰত আপুনি নিজে দেখিব যে আপোনালোকৰ ভাই বংশৰ সৈতে ডাঙৰ কাজিয়া হ'ব পাৰে। যদি আপোনাৰ ভাতৃৰ লগত যদি কিবা আগৰ পৰা যদি কিবা মত বিভেদ যদি হৈ আছে, বা সম্পত্তিক লৈ যদি কিবা যদি কাজিয়া পেচাল হৈ আছে, কিন্তু কুকুৰে ইয়াক এটা সংকেত দিছে যে আপোনাৰ সেই কাজিয়া বহুত ডাঙৰ হ'ব পাৰে, সেয়েহে অলপ আপোনালোকে সাৱধানে থাকিব। কোনো ক্ষেত্ৰত যদি ঘৰত আপোনালোকে ভাই বা আপোনাৰ ভাইটি বা আপোনালোকৰ ভাই বংশৰ কোনো ব্যক্তিৰ লগত কিন্তু এনেকুৱা কাজিয়া ডাঙৰ হ'ব পাৰে, যদি কুকুৰে কেনেবাকৈ মাটি চোতাল বা বাৰান্দাত যদি গাঁত কৰে। আৰু কিন্তু ইয়াৰ যি ফল, এই ফল কিন্তু আপোনালোকে দুসপ্তাহৰ পৰা তিনিসপ্তাহৰ ভিতৰত আপোনালোকে দেখিব পাব, যদি বেছি ডাঙৰকৈ যদি গাঁত খান্দিছে কুকুৰে। আৰু কোৱা হয় যদি এনেকৈ গাঁত খান্দিলে তাত পানী অলপ দি পেলাই দিব লাগে, বা পানী দি দিব লাগে গাঁতটোত, তেতিয়া সেই বেয়া ফল যি হয় বা যি বেয়া সংকেত লৈ আনে কুকুৰে, সেই কুকুৰৰ যি বেয়া সংকেত, যি বেয়া ফল আমাক আহিবলগীয়া যি কাজিয়া পেচালৰ পৰা অলপ হ'লেও হাত সাৰিব পাৰি। আৰু এনে যদি আপুনি সংকেত পাইছে, আপুনি লগালগ সেই গাঁতত পানী ঢালি দিয়ক আৰু ভগৱানৰ ওচৰত যাতে সেই অমংগল আপোনাৰ ওচৰলৈ নাহে এইবুলি আপোনালোকে প্ৰাৰ্থনা কৰিলে অলপ হ'লেও আপোনালোকে তাৰ পৰা সকাহ পাব পাৰিব। আৰু যদি আপোনালোকে কুকুৰে যদি আপোনালোকে ক'ৰবাত ওলাই যাওঁতে, বা ক'ৰবাত যদি আপুনি ফুৰিবলৈ যাওঁতে, বা নিজৰ কামত যদি যাওঁতে কুকুৰে যদি আগে আগে দৌৰি পেলাই যদি আপোনাৰ ওচৰত যদি কিবা খোৱা দেখে বা কিবা খাইছে, তেতিয়া কিন্তু এইটো এটা ভাল সংকেত হয়। এনে সংকেত পালে আপোনাৰ যি কৰ্ম আপুনি কৰি আছে, সেই কৰ্মত আপোনাৰ উন্নতি হ'ব বা আপুনি উচ্চ সফল পাব পাৰিব। আৰু এনে সংকেত পালে অৰ্থ লাভো হয়, আপুনি আপোনাৰ জীৱনত টকা পইচা বেছিকৈ, আপুনি যি আপোনাৰ কাম, সেই কামৰ দ্বাৰা আপুনি বেছিকৈ টকা পইচা অৰ্জন কৰিব পাৰিব। আৰু এনেকৈ এনেকুৱা যদি সংকেত পায়, কুকুৰে যদি আগত গৈ কিবা খাইছে, আপোনাৰ আগে আগে যদি দৌৰি গৈ কিবা খাইছে, তেতিয়াহ'লে এই কেইদিনমানৰ ভিতৰত আপোনাৰ হাতলৈ আকস্মিকভাৱে কৰিবলৈ পইচা আহিব পাৰে, অৰ্থ লাভৰ যোগ হয় এনেকুৱা সংকেত পালে। আৰু যদি কুকুৰে কেনেবাকৈ পকৰ চোচৰাই যদি আপোনালোকৰ মাটিত বা আপোনাৰ ফালে চাই, বা আপুনি ওলাই যোৱাৰ সময়ত যদি পকৰ চোচৰাই চোচৰাই যদি ক'বলৈ যায় বা আপোনাক দেখায় বা এনেকুৱা কৰিলে, কিন্তু ইও এটা ভাল সংকেত হয়। এনেকুৱা হ'লে কিন্তু আলহী আহে, আপোনাৰ ঘৰৰ বহুত দিনৰ নহা আলহী আপোনাৰ ঘৰলৈ আহিব পাৰে, বা কিবা আলহীৰ দ্বাৰা বা আপোনাৰ কিবা সংকেত পাব পাৰে যে কোনোবা আহিব, বা আজিকালি যিহেতু ফোনৰ যুগ, বা এনেকুৱা সংকেত আগতে জ্যোতিষশাস্ত্ৰ অনুসৰি কুকুৰে যদি পকৰ চোচৰাই মাটিত, তেতিয়াহ'লে আলহী আহে। আৰু যদি কুকুৰে কেনেবাকৈ আপোনাৰ ফালে যদি চাই পেলাই বৰ বেয়াকৈ চিঞৰে, বা আপোনাৰ ঘৰখনলৈ চাই যদি খুব অদ্ভুত আচৰণ কৰে, যদি কুকুৰটো সাধাৰণকৈ যেনেধৰণে থাকে ঠিক তেনেধৰণে যদি নাথাকি সি যদি বেলেগ বেলেগ ধৰণে আচৰণ কৰিবলৈ ধৰে, বা আপোনাৰ ফালে চাই এবাৰ ভুকে আকৌ দৌৰে আকৌ ওচৰলৈ আহে, এনেকুৱা যদি আপোনাক যদি কৰি আছে দুই তিনিদিনৰ পৰা, তেতিয়াহ'লে ই এটা বেয়া সংকেত হয়। ইয়াৰ দ্বাৰা আপোনাৰ ঘৰখনত কিবা অমংগল আহিব পাৰে। অমংগল মানে আপোনালোকৰ যি কাৰোবাৰ বেমাৰ আজাৰ হ'ব পাৰে আকস্মিকভাৱে, যাৰ দ্বাৰা টকা পইচা খৰচ হ'ব পাৰে। এনেকুৱা হ'লে কিন্তু যদি কুকুৰটোৱে খুব বেয়াকৈ ভুকি থাকে, কিন্তু তেনেক্ষেত্ৰত কুকুৰটোক মাৰপিট কৰিব নালাগে, কাৰণ সি এটা সংকেতহে দিছে, কাৰণ ভগৱানে তাক সংকেত দিবলৈ আগজননী দিয়ে কুকুৰক, কাৰণ কুকুৰ যিহেতু পূৰ্বভক্ত হয়, সেয়েহে তেনেকুৱা ক্ষেত্ৰত সেই কুকুৰটোক
কিবা খাবলৈহে দিব লাগে, তেতিয়া সেই অমংগলৰ পৰা অলপ হ'লেও হাত সাৰিব পৰা যায়। গতিকে এনেকুৱা বহুতো সংকেত আছে, কুকুৰকে আদি কৰি বহুতো জীৱ জন্তুৱে বহুত সংকেত দিয়ে। আমি কিন্তু সঠিক ইয়াৰ ফল বা অৰ্থ নজনাৰ ফলত আমি কেতিয়াবা বিপদত পৰোঁ, কিন্তু সঠিক যদি আমি ফল জানো কিন্তু তাৰ পৰা আমি আগতীয়াকৈ যদি সাৱধান হৈ থাকোঁ তেতিয়াহ'লে এই বেয়া সংকেত বা বেয়া ফলবোৰ আমাৰ জীৱনত বেছি প্ৰভাৱ নপৰে। গতিকে কেনেধৰণে যদি আপোনালোকে কিবা দেখিছে অদ্ভুত আচৰণ কৰা মোক কমেণ্ট কৰি জনাব, সেই কমেণ্টৰ উত্তৰ দিম। গতিকে আজিলৈ ইমানেই আছিলে, ধন্যবাদ।